ৰাজ্যত পুনৰ বিদ্যুৎ স্পৃষ্ট হৈ মৃত্যু দুটা গজৰাজৰ। গজৰাজৰ মৃত্যুৱে চকু সেমেকালাই প্ৰকৃতিপ্ৰেমীৰ। শক্তি বিভাগৰ চৰম হেমাহিত ৰাইজৰ ক্ষোভ। এই কৰুণ দৃশ্য কাৰ্বি আংলং জিলাৰ ধনশিৰি চাহ বাগিচাৰ। দেওবাৰে নিশা খাদ্যৰ সন্ধানত বাগিচাখনত প্ৰৱেশ কৰিছিল নামপৰ বনাঞ্চলৰ পৰা অহা দুটা হাতীয়ে। কিন্তু বাগিচাত প্ৰৱেশ কৰা হাতী দুটাই পুনৰ অৰণ্যলৈ ঘূৰি যাব নোৱাৰিলে। সময় তেতিয়া পুৱতি নিশা 3 বাজিছে। হঠাৎ বাগিচাখনৰ পৰা গজৰাজৰ আৰ্তনাদ শুনি দৌৰি আহিল স্থানীয় লোক। ঘটনাস্থলীত উপস্থিত হৈ ৰাইজে প্ৰত্যক্ষ কৰে বিদ্যুৎ স্পৃষ্ট হৈ মৃত্যু ঘটিছে দুটা হাতীৰ। শক্তি বিভাগৰ গাফিলতিৰ বাবে হাতী দুটাৰ মৃত্যু হোৱাৰ অভিযোগ স্থানীয় ৰাইজ তথা বন বিভাগৰ। ডিপাৰ্টমেণ্টে ASCBক কিমানবাৰ ইনটিমেশ্যন কৰা হৈছিল, হ'লেও এজন নেগলিজেন্স কৰি আছে। ডিপাৰ্টমেণ্টক ফৰেষ্ট ডিপাৰ্টমেণ্টক কৰিলে আপুনি ফৰেষ্ট ডিপাৰ্টমেণ্ট আৰু এনিটাইম মনিটৰিং কৰি থাকিব নোৱাৰে, তো কৰি থাকে হয়। আপুনি চাব এতিয়া ওচৰতে বিট অফিচ আছে, তো ডেইলি মনিটৰিং কৰে, ডিউটিও কৰে। লেকিন ASCB চৌক আপুনি কাৰেণ্টাৰ লিখিছে নে কিমান হাইটত আছিল? 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ ধনশিৰি চাহ বাগিচাৰ মাজেৰে যোৱা 11,000 ভল্টৰ বিদ্যুৎ পৰিবাহী তাঁৰ বিপদজনকভাৱে তললৈ ওলমি আছিল। এই বিষয়ে বাগিচাখনৰ কৰ্তৃপক্ষ তথা বন বিভাগে কেইবাবাৰো শক্তি বিভাগৰ কাৰ্যালয়ত জনাই অহাৰ পিছতো কোনো ব্যৱস্থাই নললে পিয়াগম বিভাগটোৱে। বাগিচাখনৰ নিচেই কাষতে আছে হস্তিকুলৰ আৱাসভূমি দেওপানী বনাঞ্চল। কিন্তু ইমানৰ পিছতো বিহিত ব্যৱস্থা নললে নিষ্কৰ্মা শক্তি বিভাগে। বাগান কৰ্তৃপক্ষ কৈছে যে আমিও ৰিটাৰ্ণ লিখা আছে, লিখি দিয়া আছে ডিপাৰ্টমেণ্টক, লেকিন ডিপাৰ্টমেণ্টৰ পৰা আহি পেলাই ইয়াত একো ইনিচিয়েটিভ লোৱা নাই বুলি কয় বিদ্যুৎ বিভাগকে মই দুখিত দিব বিচাৰোঁ। শক্তিমন্ত্ৰী ডাঙৰীয়া, বিগত সময়ত আপোনাৰ বিভাগটোৰ চৰম গাফিলতিৰ বাবে ৰাজ্যত প্ৰাণ হেৰুৱাবলগীয়া হৈছে কেইবাটাও বন্য হস্তীয়ে। সেয়ে এতিয়া প্ৰশ্ন উত্থাপিত হৈছে, কেতিয়ালৈ শুভবুদ্ধি উদয় হ'ব আপোনাৰ বিভাগটোৰ? সৰুপথাৰৰ পৰা দেৱাশিষ গৌতম, News 18, অসম, নৰ্থ ইষ্ট।